Hello friends, Swagatam আপোনালোকে চাই আছে মাজুলী আৰু পুৰণা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আজি আমি গৈছোঁ শিৱসাগৰ তো সম্পূৰ্ণ ভিডিঅ'টো চাই ল'ব আপোনালোকে টাউন আৰু ইয়াত বাইক পাৰ্কিং কৰি লৈছোঁ তাৰপিছত আমি যাম বোলে শিৱসাগৰ যাম পাই গ'লোঁ সেই শিৱসাগৰ আৰু অসমীয়াত হৈছে শিৱসাগৰ আৰু এইটো শিৱসাগৰ বাছ ষ্টেচন ফাইনেলি পাই গ'লোহি আমি হেই হেল্ল' হেল্ল' অঁ হেল্ল' হেল্ল' গাইজ ফাইনেলি পাই গ'লোহি আৰু আমি বেটেৰী ৰিক্সাত বহি আছোঁ আৰু এফালে চলি আছে য়েছ বেটেৰী ৰিক্সা হৈ গ'ল তো গাইজ আমি শিৱসাগৰত আছোঁ আৰু এইফালে চাই আছে এটা চাৰ্ট চাই আছে এইফালে এখন চকত আপোনাৰ লাগে আজি ল'ব পাৰে এইবিলাক তো গাইজ এই চোলা পিন্ধি আছে চাৰ্ট এটা লৈছে ভাল লাগিছে তো গাইজ আমি পাই গ'লো আৰু আমি খোজকাঢ়ি আছোঁ আৰু এইফালে চব মোনা চোনা দাঙি আনি আছে ছাবস্ক্ৰাইব কৰি দিব তো ভিডিঅ'টো ছাবস্ক্ৰাইব কৰি দিব আৰু চাই থাকক আগলৈ তো গাইজ কেনে লাগিছে ক'ব কমেণ্টত জনাব আৰু চাওক বিস্কুট খাই আছোঁ চাহ খাইছোঁ এইফালে বিস্কুট খাই আছোঁ এইটো নিগনি পোৱালি চাহ খাই আছে এইফালে না মোবাইলত বিজি হৈ আছে গেম খেলি আছে তাই আৰু হেল্ল' ফ্ৰেণ্ডছ চাওক আমি মই মজা ৰুমত আছোঁ আৰু পুৰা এনজয়মেণ্ট কৰি আছোঁ ইয়াত আছে তো গাইজ আজি শুই দিলোঁ আৰু কাইলৈ ভিডিঅ'টো কণ্টিনিউ কৰিম তো গুড নাইট গাইজ তো গাইজ গুড মৰ্ণিং গাইজ শুই উঠিলোঁ আৰু বহুত কিবা কিবি দেখাই আছোঁ তো গাইজ গুড মৰ্ণিং আৰু আমি ক'ত আছোঁ চাওক এইটো হৈছে আমাৰ MGC কলনী আৰু আমি তাত গেষ্ট ৰুমত আছোঁ আৰু আজি মানে আমাৰ পেহী কি বুলি কয় ভণ্টিজনীয়ে ভাত খোৱা আছে আমি তাতে সেইকাৰণে আহিছোঁ শিৱসাগৰ আৰু চাওক ক'ত আছোঁ গাইজ আৰু গাইজ আমি ৰুমত আছিলোঁ চাওক গাইজ আছিলে বাথৰুম আৰু এইফালে আহিছে এখন বড় স্কিন তো গাইজ আমি এনেই চাই গৈছোঁ MGC কলনীখন অলপ কেনেকুৱা মজা আছে মানে পূৰা মজা আছে ৰুমো মজা আছে জেগাবোৰো পূৰা মজা আছে এইটো ফুল ৰাস্তা মই গোটেইখন MGC কলনী চাওক এইফালে চাওক গাইজ মজা গছ আছে পাৰ্ক আছে এইফালে আছে গেষ্ট ৰুমখিনি গেষ্ট হাউচ আৰু এইফালে চাওক মজা লাগছে গাইজ চাওক তাতে আজি বনা হ'ব MGC কলনী বিয়া নহয় ভাত খোৱা চাওক এনে আপোনালোকক দেখাই দিছোঁ গেট মাৰি থৈছে এইফালে লামা আছে দেখাই আছোঁ আপোনালোকক তো গাইজ ফাইনেলি ৰাতিপুৱা গা ধুই ল'লোঁ ঠাণ্ডা গাইজ গা ধুই ল'লোঁ তো গাইজ গা চা ধুই ল'লোঁ আৰু পুৰা ইয়াত আৰামছে বহি আছোঁ আৰু মজা ফটো ক্লিক কৰি আছোঁ তো গাইজ
আমি অলপ ডেক'ৰেট কৰিলোঁ আপোনালোকে চাওক গাইছ এইটো বনালোঁ আৰু ইয়াৰ পৰা ভিডিঅ'টো কণ্টিনিউ কৰি আছোঁ তো আপোনালোকে চাই থাকক তো আজিলৈ বাই বাই